আপোনাৰ ভাল ভিডিও এডিটিং কৰিব লাগে নেকি? আৰু কম সময়ত ভাল ভিডিও এডিটিং কৰিব লাগে নেকি? টোটালি ফ্ৰী, ন' ভিডিও এডিটিং চাৰ্জ, ন' মানে এপছটো কিনিবও নালাগে। আপোনাৰ প্লে ষ্টৰৰ পৰা ফ্ৰী ইনষ্টল কৰি আৰু ফ্ৰী ভিডিও এডিট কৰিব পাৰে, একেবাৰে ইজি। হোৱাটছএপ যেনেকুৱা ইজি আমি সকলোৱে ইউজ কৰিব পাৰোঁ, একেবাৰে ইজি হয় হোৱাটছএপ ইউজ কৰা, ঠিক তেনেকৈ ভিডিও এডিটিং। আজিৰ ভিডিঅ'টোত যিটো ভিডিঅ' এডিটিং এপছ মই কৈ দিম আৰু স্ক্ৰীণত দেখুৱাই দিম কেনেকৈ এডিটিং কৰিব লাগে। তেনেহলে বলক পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভিডিঅ' আৰম্ভ কৰাৰ আগত চেনেলত নতুন হ'লে ছাবস্ক্রাইব কৰি বেল আইকন প্ৰেছ কৰি দিয়ক, আৰু কমেণ্ট লাইকৰ কথাটো আছে শ্বেয়াৰ কৰিব পাৰিলে। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই ধৰি লৈছোঁ এই এপটো সম্পৰ্কে আপোনাৰ কোনো ধাৰণা নাই, আৰু মই সেই কেৱল আপোনাক ধাৰণা দি আছোঁ, ঠিক আছে? মই ষ্টেপ বাই ষ্টেপ কৈ আছোঁ। পোনপ্ৰথমে যেতিয়া যাব ইনশ্বৰ্ট এই এপছটোত, তেতিয়া এনেকুৱা ইণ্টাৰফেচ দেখা পাব। আপুনি যেতিয়া ইনষ্টল কৰিব তেতিয়া কিন্তু কিছুমান পাৰ্মিশ্যন বিচাৰিব আৰু সেইবোৰ এলাউ কৰি দিব। তাৰপিছত এনেকুৱা, যদি আপুনি মানে ফটোৰে ভিডিঅ' বনাব খোজে বা ধৰক ভিডিঅ' ইয়াৰ পৰা ফটো এডিট কৰিব পাৰে। আজিৰ ভিডিঅ'টোত আমি ভিডিঅ' এডিটিঙৰ কথাহে ক'ম। জাষ্ট ভিডিঅ'ত ক্লিক কৰি দিব, ইয়াত যিটো এই ভিডিঅ' অপশ্যন দেখা পাইছে, মই আৰু ভালকৈ দেখুৱাই দি আছোঁ। এই যিটো ভিডিঅ' অপশ্যন ইয়াত ক্লিক কৰি দিব, ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে, চাব যে নিউ, এই যিটো নিউ আৰু প্লাছ আইকন দেখা পাইছে, এই নিউ আৰু এই প্লাছ আইকনত ক্লিক কৰি দিব। প্লাছ আইকনত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা আপোনাৰ ফোনটোত যিবোৰ ভিডিঅ' ৰেকৰ্ড কৰা আছে, সেই আটাইবোৰ ভিডিঅ' ইয়াত শ্ব' হৈ থাকিব। ধৰক মই এইটো ছিলেক্ট কৰিলোঁ আৰু এইটো ভিডিঅ' এডিট কৰিম, একেলগে আপুনি আটাইকেইটাও ছিলেক্ট কৰিব পাৰে আপোনাৰ ইচ্ছা। আপুনি যিকেইটা ছিলেক্ট কৰিব বিচাৰে, আৰু মই এই এৰোপ্লেনৰ ভিডিঅ'টো ছিলেক্ট কৰিছোঁ। আৰু ছিলেক্ট কৰি দিয়াৰ পিছত এই যিটো ৰাইট চিন আছে, এই ৰাইট চিনত ক্লিক কৰি দিব। এই যিটো ৰাইট চিন, এই ৰাইট চিনটোত ক্লিক কৰি দিব। ৰাইট চিনটোত ক্লিক কৰি দিয়াৰ পিছত চাওক ভিডিঅ'টো আহি গ'ল, আৰু ইয়াত দেখা পাইছে যে ইনশ্বৰ্টৰ যিটো ৱাটাৰমাৰ্ক সেইটো আহিছে। ইয়াত আৰু ক্ৰছ চিনৰ এটা অপশ্যন আছে, এই ক্ৰছ চিনত যে ফ্ৰী, ইয়াত ফ্ৰীত ক্লিক কৰি দিব। তাৰপিছত সেই ৱাটাৰমাৰ্কটো গুচি যাব। এতিয়া আপুনি ভিডিঅ'খন এডিট কৰিব নিজৰ ইচ্ছামতে। পোনপ্ৰথমে ইয়াত দেখা পাইছে যে এটা অপশ্যন ট্ৰিম, এই ট্ৰিমেৰে কি কৰে মই এটাৰ পিছত এটা কৈ দি আছোঁ। এইটো যিটো ট্ৰিম, এই ট্ৰিমটোৰে ভিডিঅ' আপুনি কাটিব পাৰে। ধৰক ভিডিঅ' ক'ৰবাত ভুল হৈছে বা আগৰ কিছু অংশ বাদ দিব বা পিছৰ কিছু অংশ বাদ দিব, সেইটোৰ কাম কৰিব। তাৰপিছত দেখুৱাই দি আছোঁ যে এইটো যিটো কেনভাছ অপশ্যন আছে, এইটোৰে আপুনি কোনটো চাইজত, ধৰক ইউটিউবৰ কাৰণে নে ফেচবুকৰ কাৰণে নে টিকটকৰ কাৰণে নে ইনষ্টাগ্ৰামৰ কাৰণে ভিডিঅ' বনাব, আপুনি সেইটো এই কেনভাছৰ জৰিয়তে ছেট কৰিব। আৰু মই বহলাই কৈ দিম নেক্সট। তাৰপিছত কৈছোঁ যে এই ফিল্টাৰ অপশ্যনেৰে, এইটোতো গমেই পায় যে এক্সট্ৰা কালাৰ এড কৰিব পাৰিব ফিল্টাৰেৰে। নেক্সট আহিল যে মিউজিক, এই মিউজিকখন কেনেকৈ ইউজ কৰিব। এই মিউজিক, মিউজিকৰ কাৰণে এই ইয়াত যিটো মিউজিক দেখা পাইছে, এই ইয়াত এড পাচ কৰি মানে ক্লিক কৰি মিউজিক এড কৰিব পাৰিব। ধৰক আপুনি নতুন ৰেকৰ্ডো কৰিব, আপোনাৰ কথা ৰেকৰ্ডো কৰিব পাৰিব বা এক্সট্ৰা ইফেক্ট এড কৰিব পাৰিব বা কোনো মিউজিক, বেকগ্ৰাউণ্ড মিউজিক বুলি যিবোৰ কওঁ আমি, সেইবোৰ এড কৰিব পাৰিব। নেক্সট ইয়াত আহিল ষ্টিকাৰ, ইয়াৰ পৰা ষ্টিকাৰ লগাব পাৰিব। ধৰক ছাবস্ক্ৰাইব, লাইক এনেকুৱা, বা কোনো ফটো লগাব, ঠিক তেনেকুৱা ফটো লগাব পাৰিব। নেক্সট তাৰপিছত আহিল যে টেক্সট, এই ইয়াত যিটো টেক্সট দেখা পাইছে, এই টেক্সটত ক্লিক কৰি আপুনি কি কৰিব পাৰিব যে ভিডিঅ'ত কিবা লিখিব লাগিলে সেইবোৰ লিখিব পাৰিব। কেনেকৈ লিখিব মই কৈ দি আছোঁ, আৰু আটাইকেইটা অপশ্যনৰ বিষয়ে দেখুৱাই লওঁ পোনপ্ৰথমে। তাৰপিছত চাওক ইয়াত আৰু আছে যে স্পীড, বেকগ্ৰাউণ্ড, ক্ৰপ, ৰোট, ফ্লিপ, এই এইকেইটাও দেখুৱাই দি আছোঁ এবাৰ। ইয়াত যিটো স্পীড দেখা পাইছে, এইটোৰ জৰিয়তে ভিডিঅ'ৰ স্পীড কিমান দিব বিচাৰে সেইটো কণ্ট্ৰল কৰিব পাৰিব। নেক্সট হ'ল বেকগ্ৰাউণ্ড, এই বেকগ্ৰাউণ্ডটো গমেই পায় যে বেকগ্ৰাউণ্ড কিমান ব্লাৰ কৰিব বা বেলেগ কোনো কালাৰ দিব নেকি সেইটো। নেক্সট হ'ল ক্ৰপ, ক্ৰপ মানে ভিডিঅ'ৰ কোনোবা অংশ কাটি, মানে কোনোবা অংশ মানে কি, ধৰক এই চাৰিওফালৰ পৰা এনেকৈ এইখিনি ভিডিঅ' ল'ব আৰু এই নীলা আঁচটোৰ বাহিৰে যিখিনি আছে সেইখিনি বাদ দিব, সেনেকুৱা কৰিব পাৰিব। আৰু ক্ৰপ মানে মই মোৰ ভাষাত যিমান পচিবল বুজোৱাৰ চেষ্টা কৰিছোঁ। নেক্সট হ'ল ৰোট, এই যিটো বাটন দেখা পাইছে ৰোট আৰু চিন চেম্বলটো চাই বুজি পাৰিছে যে এইটোৰ কি কৰিব পাৰি, যে ভিডিঅ'খন ঘূৰাই দিব পাৰিব। ধৰক ভিডিঅ'খন এনেকুৱা এনেকুৱা ঘূৰাব পাৰিব, যিখন ছাইডে ঘূৰাব লাগে আৰু সেইখন ছাইডে ঘূৰাব পাৰিব। নেক্সট হ'ল আৰু ফ্লিপ, এই যিটো ফ্লিপ অপশ্যন দেখা পাইছে,
এই ফ্লিপ অপশ্যনটোৰে কি কৰিব পাৰিব, এই যিটো ফ্লিপ অপশ্যন দেখা পাইছে ইয়াত, এই ফ্লিপ অপশ্যনটোৰে এই ভিডিঅ' ধৰক ইফালৰ পৰা সিফাল কৰিব পাৰিব। মানে এইটো মই দেখুৱাই দি আছোঁ একবাৰ প্ৰেক্টিকেল, ধৰক ইয়াত ফ্লিপ কৰি দিয়াৰ লগে লগে চাওক যে এইটোৰ কেনেকুৱা পৰিৱৰ্তন হৈ গ'ল। ঠিক আছে, এতিয়া আকৌ আটাইকেইটাৰ বিষয়ে এটা এটাকৈ কৈ আছোঁ। পোনপ্ৰথমে কৈছোঁ ট্ৰিম, ট্ৰিম কেনেকৈ ইউজ কৰে। এই ট্ৰিমেৰে ধৰক এই ভিডিঅ'টোৰ মই এই মাজৰ পৰা এইখিনিহে ল'ম আৰু দুই চাইডৰখিনি বাদ, জাষ্ট এনেকৈ ধৰি আনি মই মাজৰখিনি ল'লোঁ আৰু এই যিটো ৰাইট চিন আছে এই ৰাইট চিনত ক্লিক কৰি দিলোঁ, এই যিটো ৰাইট চিন। ঠিক আছে, এই ৰাইট চিনত ক্লিক কৰি দিয়াৰ লগে লগে এইখিনি হৈ গ'ল আৰু ভিডিঅ'খন সৰু হৈ গ'ল। নেক্সট হ'ল কেনভাছ, এই কেনভাছত ক্লিক কৰি দিয়াৰ পিছত চাওঁ ভিডিঅ' যদি মই ইউটিউবৰ কাৰণে ইউটিউবত শ্বেয়াৰ কৰোঁ তেনেহ'লে মই ইয়াৰ পৰা ৰেচিঅ' ছেট কৰিব পাৰিম। আৰু চাওক ইয়াত দেখা পাইছে যে এইটো বহুত মানে ইজি এপছ হয়। ইয়াত দেখা পাইছে যে এইটো হ'ল ন' ফ্ৰেম, কোনো ফ্ৰেম ন লগাব বিচাৰিলে। তাৰপিছত দেখা পাইছে যে এইটো হ'ল ইনষ্টাগ্ৰামৰ কাৰণে, ইয়াত চেম্পলবোৰ দিয়া আছে আৰু বিভিন্ন বিভিন্ন ইউটিউব টিকটক আৰু বহুত কিবা কিবি আৰু ফেচবুকৰ কাৰণে বা বিভিন্ন চাইজ দিয়া আছে কিমান লং কৰিব আপোনাৰ ইচ্ছামতে এইবোৰ ছেট কৰি ল'ব পাৰিব। এই আটাইবোৰ হ'ল এই যিকেইটা দেখা পাইছে এই আটাইবোৰ হ'ল এই লেয়াৰবোৰ কোন কেনেকুৱা ধৰণে লেয়াৰ ছেট কৰিব এইবোৰ। ঠিক আছে, এইবোৰ গ'ল কেনভাছৰ ইউজটো গ'ল। নেক্সট হ'ল ফিল্টাৰ, ধৰক ইয়াত দেখা পাইছে এতিয়া কেনেকুৱা কালাৰ যদি এই নেক্সট। আৰু এটা কথা, ভিডিঅ' সম্পূৰ্ণ নাচাই কোনো কমেণ্ট নকৰিব আৰু যিমান সম্পূৰ্ণ চাব সিমান আপোনাৰে ভাল হ'ব যদি ভিডিঅ' এডিটিঙৰ ইচ্ছা আছে। নেক্সট চাওক যে ষ্টৰি, ষ্টৰি কৰিলে মানে বেকগ্ৰাউণ্ড এই ফিল্টাৰ কেনেকুৱা হ'ব, তাৰপিছত নেচাৰেল ৱাৰ্ম এইবোৰতো আৰু বুজিয়ে পায়, এনেকৈ চেঞ্জ কৰিব পাৰে। মই ইমান ভিডিঅ' লং হৈ যাব চ' মই ইমান দেখুৱাব ইচ্ছা কৰা নাই। নেক্সট হ'ল যে ফিল্টাৰ গ'ল, এতিয়া আমি মিউজিক, এইটো যিটো মিউজিক আছে মিউজিকত ক্লিক কৰিছোঁ। চাওক ইফেক্টছ মানে ধৰক কোনো চাউণ্ড যে এৰোপ্লেন চাউণ্ড বা হাঁহি থাকিলে যেনেকুৱা চাউণ্ড বা হাৰ্ট বিট চিলড্ৰেন এনেকুৱা চাউণ্ড এই এপছটোত ফ্ৰী আছে, আপুনি যিমান লাগে সিমান ইচ্ছামতে মানে ইয়াৰ পৰা ডাউনলোড কৰি ইউজ কৰিব পাৰিব। এই এইবোৰ হ'ল মানে ইয়াত ফাইল হিচাপে ছেট কৰা আছে, ধৰক ইয়াত যে হাৰ্ট বিট, ইয়াত মানে হাৰ্ট বিটৰ বিষয়ে যিবোৰ ইফেক্ট আছে সেই আটাইবোৰ ইয়াত পাব, আটাইবোৰ মানে কি আৰু মানে পাব আৰু বহুতকেইটা, ধৰক ছোৱালীৰ হাৰ্ট বিট বা বুঢ়া মানুহৰ বা এই হাতীৰ ভেকুলী চেকুলি আৰু যিমান যি আছে তেনেকুৱা ধৰণৰ। নেক্সট আৰু দেখা পালে এনেকৈ ইয়াৰ পৰা ছেট কৰিব পাৰে। আৰু মাই মিউজিক, ধৰক আপোনাৰ মোবাইলত কোনো মানে গান মানে ছং ডাউনলোড কৰা আছে অলৰেডি, সেইটো মানে ইয়াত ছেট কৰিব বিচাৰে। ধৰক মই ইয়াৰ পৰা এটা প্লে' কৰি দেখুৱাই দিছোঁ যে যিটো প্লে' হৈছে, যদি মই এইটো ইউজ কৰিব বিচাৰোঁ তেনেহ'লে জাষ্ট এই ইউজত ক্লিক কৰি দিম। এই ইউজ দেখা পাইছে যে ইউজত ক্লিক কৰি দিলোঁ আৰু এইটো ছেট হৈ গ'ল। মই যিহেতু এইটো ইউজ নকৰিম চ' আকৌ টাচ কৰিছোঁ, তাৰপিছত এই ইয়াত যিটো ডিলিট অপশ্যন দেখা পাইছে ইয়াৰ পৰা মই এইটো অডিঅ'টো খেদাই দিওঁ, নহ'লে কাৰণ এইটো আমাৰ এই ভিডিঅ'টো ডিষ্টাৰ্ব কৰি থাকিব। এইটো ক্লিক কৰি দিছোঁ, ডিলিটত ক্লিক কৰি দিছোঁ, ডিলিটত ক্লিক কৰি দিছোঁ আৰু চাওক এই অডিঅ'টো গুচি গ'ল। ঠিক আছে, এতিয়া এতিয়া হ'ল ষ্টিকাৰ, ষ্টিকাৰত টাচ কৰিছোঁ। চাওক ইয়াত বহুতকেইটা ষ্টিকাৰ আছে আৰু পোনপ্ৰথমে কিন্তু ইমান আটাইকেইটা ষ্টিকাৰ নাথাকে, অলপকেইটা থাকে আৰু আপুনি ইয়াৰ অপশ্যন থাকে যে ডাউনলোড কৰিও ল'ব পাৰিব। ঠিক আছে, আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। ইয়াত ধুনীয়া ধুনীয়া লাইক অপশ্যন আছে, ছাবস্ক্ৰাইব এইটো যিটো দেখা পাইছে আৰু মই দেখুৱাই দি আছোঁ আৰু ভালকৈ, এই যিটো লাইক অপশ্যন দেখা পাইছে, তাৰপিছত এইটো ছাবস্ক্ৰাইব, তাৰপিছত এইটো গুগল চাৰ্চ, তাৰপিছত এইটো প্লে আৰু এনেকুৱা বহুত কিবা কিবি আছে। এইবিলাক আপুনি নিজৰ ইচ্ছামতে যদি ব্যৱহাৰ কৰিব লগা হয় তেনেহ'লে ব্যৱহাৰ কৰিব। আৰু ইয়াত চাওক এই শ্বেয়াৰ অপশ্যনটো আছে, মই স্ক্ৰীণত দেখুৱাইছোঁ চাওক যিটো শ্বেয়াৰ অপশ্যন এইটো। ঠিক আছে, এনেকৈ আপুনি ইয়াত লগাব পাৰে। মই যিহেতু শিকি আহি আছোঁ চ' ইয়াৰ পৰা আকৌ ডিলিট কৰিছোঁ, এই শ্বেয়াৰত টাচ কৰিছোঁ, তাৰপিছত ইয়াত চাওক ডিলিট অপশ্যন আহিছে, ডিলিটত ক্লিক কৰিছোঁ সেইটো গুচি গ'ল। ঠিক আছে, এতিয়া আমি হওঁ টেক্সটত, টেক্স কেনেকৈ এড কৰিব লাগে। জাষ্ট আপুনি চিম্পল বহুত লিখিব লাগে, ধৰক মই এনেই আমি মানে ফালতু কিবা কিবি লিখিছোঁ আৰু এইটো আমি ইয়াৰ পৰা মানে এইটো কেনেকুৱা ইফেক্ট কৰিব, মানে কোনফালৰ পৰা ওলাব নে কপি থাকিব নে ঘূৰি থাকিব, এই ইয়াত বহুতকেইটা অপশ্যন যি দেখা পাইছে এই আটাইবোৰ হ'ল এই অপশ্যনৰে। মই এফালৰ পৰা দেখুৱাই দি আছোঁ এই আটাইকেইটা হ'ল এই অপশ্যনৰ চিহ্ন, আপুনি কোনটো ছিলেক্ট কৰিব বিচাৰে আপুনি চাই চাই ছিলেক্ট কৰিব। মই যদি এই ভিডিঅ'টোত কৈ দিওঁ ভিডিঅ'টো বহুত লং হ'ব, মই তথাপি দুই এটা দেখুৱাই দিছোঁ। এইটোত যদি কৰে চাওক এই
লেটাৰবোৰ কেনেকুৱা কৰি আছে, আৰু যদি এইটোত কৰে মেগিন নিচিনা চিহ্ন যিটো চেম্বল সেইটোত কৰিলে কেনেকৈ কৰিব, আৰু এইবিলাকতো গমেই পায়, এইবিলাক কৰিলে ঘূৰি থাকিব, এইবিলাক এইবিলাক নিজৰ ইচ্ছামতে ছেট কৰি ল'ব, আৰু মানে কিমান কপিব ইয়াৰ পৰা টাইমো মানে ছেট কৰি দিব পাৰে আপুনি বিচাৰিলে। ঠিক আছে, টেক্সট গ'ল, টেক্সটো মই ডিলিট কৰি দিছোঁ যিহেতু মই ইয়াত টেক্সট দিয়াৰ কোনো প্ৰয়োজনেই নাই, ডিলিট কৰি দিছোঁ। নেক্সট হ'ল বেকগ্ৰাউণ্ড, এই বেকগ্ৰাউণ্ডত কেনেকুৱা কালাৰ দিব, ধৰক চাৰিওফালে কেনেকুৱা কালাৰ দিব বিচাৰে, ধৰক এই আপোনাৰ ইচ্ছামতে দিব পাৰিব আৰু, কিন্তু প্ৰয়োজন নাই মোৰ এই ভিডিঅ'টোত দিয়াৰ। যদি আপুনি দিব বিচাৰে তেনেহ'লে দিব পাৰে, মই কোনো বেকগ্ৰাউণ্ড দিয়া নাই ইয়াত। ঠিক আছে, তাৰপিছত হ'ল যে ক্ৰপ, এই ভিডিঅ'টোত মানে কোনটো চাইজত, ধৰক মই ইউটিউবত আপলোড কৰিম তেনেহ'লে ইউটিউবত টাচ কৰিছোঁ আৰু এইটো ইউটিউব চাইজ হৈ গৈছে পাৰফেক্ট, ইউটিউবৰ চাইজ 16:9 ৰেচিঅ' হৈ গ'ল। ঠিক আছে, তাৰপিছত হ'ল যে ৰোইট, মানে ভিডিঅ'টো ঘূৰাম নেকি, চাওক এই ভিডিঅ'টো এতিয়া ঘূৰি গ'ল, আৰু ঘূৰাব ইচ্ছা কৰিলে যিমান ইচ্ছা মানে আৰু ঘূৰাব পাৰিম। আৰু এই ফ্লিপ মানে এনেকুৱা, আৰু ফ্লিপ মানে চেঞ্জ হৈ যাব, এইটো কোন ধৰণৰ আছিল আৰু কেনেকুৱা ধৰণৰ হৈ গ'ল। এইখিনি আছিল আমাৰ বেছিক এই এপছটোৰ বিষয়ে, আৰু যদি কিবা মানে বুজিব লগা থাকে তেনেহ'লে মোক কমেণ্ট কৰিব, তেতিয়া মই পাৰ্ট টু বনাম। আজিৰ ভিডিঅ'টো বহুত লং হৈ গ'ল, চ' আজিৰ ভিডিঅ'টোত আৰু একো কোৱা নাই, আৰু এপ লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিল, বা আপুনি ইচ্ছা কৰিলে নিজে চাৰ্চ দিও প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰে, বা ডিছক্ৰিপশ্যনৰ পৰা লিংকত গৈ ডাইৰেক্ট ডাউনলোড কৰি ল'ব পাৰে। আৰু ধৰক আপোনাৰ ভিডিঅ' এডিটিং কমপ্লিট, এতিয়া আপুনি ভিডিঅ'টো ছেভ কৰিব, তেনেহ'লে কি কৰিব, ওপৰত যিটো ছেভ বাটন দেখা পাইছে ইয়াত, মই আৰু দেখুৱাই দি আছোঁ ছেভ বাটন, এই যিটো ছেভ বাটন দেখা পাইছে ওপৰত, তাত কি কৰিব ক্লিক কৰি দিব। ছেভত ক্লিক কৰি দিয়াৰ লগে লগে আৰু এটা ভালকৈ ছেভ অপশ্যন আহিব, এই এইটো যিটো পোনপ্ৰথমটোত ক্লিক কৰাৰ পিছত এইটো আৰু ধুনীয়াকৈ এটা অপশ্যন আহিব, আহি গ'ল। ঠিক আছে, নেক্সট এতিয়া ছেভত ক্লিক কৰি দিব, আৰু আপুনি মানে কোনটো কোৱালিটিত ডাউনলোড কৰিব বিচাৰে, আৰু যিটো কোৱালিটিত ডাউনলোড কৰিব সেইটো কোৱালিটিত এই ভিডিঅ'টো ডাউনলোড কৰিলে কিমান MB হ'ব ইয়াত লগে লগে কিন্তু দেখা পাব। মই দেখুৱাই দি আছোঁ যে যদি 1080p ডাউনলোড কৰে তেনেহ'লে 7.9 MB হ'ব, মই যিটো ভিডিঅ' লৈছোঁ সেইটো ভিডিঅ'ৰ কথা কৈছোঁ, কিন্তু যদি 720p ভিডিঅ'টো ডাউনলোড কৰিব বিচাৰে মানে ছেভ কৰিব বিচাৰে তেনেহ'লে 3.6 MB হ'ব, আৰু যদি 6.0p মানে ভিডিঅ'টো ছেভ কৰিব বিচাৰে তেনেহ'লে 2.8 MB হ'ব। আৰু যদি এই এটাও আপোনাৰ পচন্দ নহয় তেনেহ'লে আপুনি কি কৰিব, যদি আৰু নেক্সট এক্সট্ৰা কোনো পিত ডাউনলোড কৰিব বিচাৰে তেনেহ'লে আপুনি কাষ্টমাইজত, কাষ্টমাইজ যিটো অপশ্যন আছে ইয়াত ক্লিক কৰি দিব, আৰু ইয়াত নিজৰ ইচ্ছামতে লিখিব যে আপোনাৰ মানে কিমান পিত ভিডিঅ'টো ছেভ কৰিব লাগে, ধৰক আপুনি যিমান লাগে আৰু সিমান লিখিব, আৰু এটা ইয়াত সৰ্বোচ্চ লিমিট আছে, সেই লিমিট ক্ৰছ হ'লে কিন্তু নহ'ব। ঠিক আছে, এনেকৈ আপুনি ডাউনলোড ছেভ কৰিব, আৰু য'ত মানে আপলোড কৰিব লগা থাকে বা কোনো ফ্ৰেণ্ডক দিব লগা থাকে দিব।